আর বাইরক বলা হয় ডকুয়াখানা লেপি আদিলি হব ওই ভিনিয়ারে কি করে ভাল ভাল দে আহুন ভাল ভাল কা দুনিয়া হসে আদে আহুনি মই ভাল পাইছো দে আহ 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 মই নে ওলাইছিল ফালে এবাৰ বিহুত গলে আপোনাৰ লৈ আহিম বুলি ভাবিছো আৰু জানে মোৰ ইয়াত দিগদাৰ হয় মানে এবাৰ বিহুত গলে লৈ আহিম আৰু লগতে কম্বলখনি কি কৰিব বাবু ইয়াতকৈ বেদনা লাগেনে ঐ জন্মনি জীৱনত শান্তি নহবই কি